হাইলাকান্দিত উপস্থিত হৈ আজমলৰ নাটকীয় ৰূপ ক্ষুভৰ জুইত মঞ্চৰ পৰা মাইক্ৰফোন দলিয়াই হুলস্থুলৰ সৃষ্টি মঙলবাৰে হাইলাকান্দি অনুষ্ঠিত হোৱা এখন দলীয় সভাত অল ইণ্ডিয়া ইউনাইটেড ডেম'ক্ৰেটিক ফ্ৰণ্টৰ মুৰববী মৌলানা বদৰুদ্দিন আজমল উপস্থিত হয় আৰু উত্তেজিত আজমলে সমাৱেশৰ সময়ত দলৰ সদস্যসকলক সম্বোধন কৰি থাকোঁতেই হঠাতে হাতত থকা মাইক্ৰফোনটো দলিয়াই দিয়ে লগতে হাইলাকান্দি জিলাৰ তিনিজন বিধায়কক অধ্যক্ষ বুলি অভিহিত কৰে কিন্তু আজমলৰ এনে আচৰণ এইটো প্ৰথম দৃষ্টান্ত নহয় বাতৰি অনুসৰি তেওঁ একেদৰে পূৰ্বৰ এখন বৈঠকৰ সময়তো মঞ্চৰ পৰা মাইক্ৰফোন দলিয়াই দিয়া এই নাটকীয় ৰূপ দেখা পোৱা গৈছিল মাইক্ৰফোনৰ এই কাণ্ডৰ পিছত আজমলে তৎক্ষণাত সভাস্থলী এৰি যায় যাৰ ফলত হঠাতে হোৱা এনে পৰিঘটনাৰ পৰিৱৰ্তনত উপস্থিতসকল আচৰিত হৈ পৰে উল্লেখ যে ইছলাম চৌধুৰীৰ হৈ প্ৰচাৰ চলোৱাৰ কথা আছিল দলীয় প্ৰাৰ্থী চাহাবুলৰ এ আই ইউ ডি এফৰ ভিতৰত উত্তেজনা অধিক চলি থকাৰ সময়তে আজমলৰ এনে কাৰ্যই উপস্থিত ৰাইজৰ উল্লেখযোগ্য দৃষ্টি আকৰ্ষণ কৰিছে যাৰ ফলত দলটোৰ আভ্যন্তৰীণ গতিশীলতা আৰু অভিযোগৰ সমাধানৰ ক্ষেত্ৰত নেতৃত্বৰ দৃষ্টিভংগীৰ ওপৰত বিভিন্নজনৰ মনত প্ৰশ্ন উখাপিত হৈছে